Bye bro. तू जिंदा है? Hey, what's up guys? I'm back with a new video. First of all, sorry. Video বিলাক দিব নোৱাৰাৰ বাবে। But মোৰ ওচৰত এটা ভ্যালিড ৰিজনো আছে বাৰু। ভ্যালিড এক্সকিউজ আছে যাৰ কাৰণে ভিডিঅ' দিব পৰা নাই। মোৰ গ্ৰেজুৱেশ্যন খতম হ'ল, তাৰপিছত মই মাষ্টাৰ্ছৰ বাবে আমাৰ যোৰহাটৰে কাজিৰঙা ইউনিভাৰ্চিটি আহিবলগীয়া হ'ল। মই এতিয়া ওচৰতে ৰুমত থাকোঁ ইউনিভাৰ্চিটিৰ ওচৰত, আৰু তাৰ পাছৰ পৰা ভালকৈ ফুৰা মেলা হোৱাই নাই। অ'কে দাদা, ৰৈ দিছোঁ। এইটোৱে বহু দিনৰ মূৰত এটা ৰাইড হৈছে আজি। আজি ক'লৈ গৈ আছোঁ কোৱাই নাই। আজি আমি গৈ আছোঁ চাংকি, নাগালেণ্ড। মোৰ লগত গৈছে তিয়কৰে ৰিতম দা, আৰু আচলতে কোন গৈছে মই গম নাপাওঁ, তাত গৈহে গম পাম। তেওঁলোক তিয়ক বলমাইদি মৰিয়নিত ল'ব, আৰু ময়ো তেওঁলোকক মৰিয়নিতে লগ কৰিম। তাৰপিছত আৰু একেলগে গৈ থাকিম। ইমান দিনৰ মূৰত কেমেৰাটো অন কৰিছোঁ, বহুত অপৱাৰ্ড ফিলিং এটা আহিছে, কথাই ভালকৈ ক'ব পৰা নাই। বাৰু দেখা যাওক কি হ'ব আৰু। মোৰ দৰিদ্ৰতাটো মোৰ ফুৱেল মিটাৰটো চালেই গম পাব চব। ট্ৰিপ এফত 524 কিলোমিটাৰ চলি গ'ল। ৰিতম দাহঁত মৰিয়নি পাৰ হৈ গৈ আছে, আৰু মোৰ মৰিয়নি পাবলৈ এতিয়াও প্ৰায় 30 মিনিট লাগিব। চ' একেবাৰে তাতে লগ পামগৈ আৰু দেই। বাই বাই। আমি ৰিতম দাহঁতক লগ পাম। हिल सेक्टर स्टार्ट। बहुत दिन हो गए पहाड़ों से मिले हुए। এইবিলাকেই ডেঞ্জাৰ হয় আৰু পাহাৰৰ। কি ইজিলি ৰাস্তাটো খহি পৰিলে কেনেকৈ। আই থিংক এতিয়া বহুত জোৰেৰে বৰষুণ দিব, কিন্তু ৰাস্তাত ৰ'বলৈ জেগা পাম নে নাপাম বৰ তাত আশা নাই। আজিৰ বতৰ বিজ্ঞান অনুসৰি বহুত জোৰকৈ বৰষুণ দিব মানে দিলেই নেকি, ষ্টাৰ্ট হ'লেই নেকি। শ্বিট oh my god, luck, what a luck. কি লাগ বে। লাগ ভাল বুলিয়ে ক'লে, বৰষুণ আহিছে লগালগ জেগা ওলাই গৈছে। হা ৰাস্তা মজা। বৰষুণ প্ৰায় এৰিলে, ভাইব দিলোঁ অকণমান টাইম ইয়াতে, অলপমান দেৰি ভাইব দি দিলোঁ বোলো ইয়াতে। এতিয়া আকৌ গৈ থাকিব লাগে আৰু। বাৰিষাৰে বৰষুণে তোমাৰ কথাকে ক'ব। আকৌ ৰাইড ষ্টাৰ্ট হৈ গ'ল। বতৰটোৱে বৰ এটা সঁহাৰি দিয়া নাই আমাক। যি কি নহওক, আমাক সঁহাৰি নিদিলে আমিও সঁহাৰি নিদিওঁ, আমিও গৈ থাকিলোঁ। ইয়াৰ এই দাদাজন আছিলে ইয়াতে ঘৰ, তেওঁ জনালে যে অলপ আগত ৰাস্তা বোলে বহুত বেয়া। আজি আৰু বেয়া হ'ব পাৰে, কাৰণ বৰষুণটো দি আছে যে। দেখা যাওক আৰু। আমাৰ অলৰেডি বহুত লেট হ'ল, বৰষুণৰ কাৰণে ৰ'বলগীয়া হ'ল। এতিয়াতো 1:30 বাজিলে, গৈ পাওঁতে 3:30 বাজি যাব। 3:30 পৰা আকৌ যদি আমি 4:30 বাজি যাব। আহোঁতেতো 4টা বাজিবই, 4টা 4:30। মানে আমি ট্ৰাই কৰিছোঁ যে পোহৰে অসম পাওঁগৈ, সেইটো মানে ছেফ হ'ব অলপ। বাৰু যি কি নহওক, গৈ থাকোঁ আৰু। My God, settling on Himalayan, legendary experience. More riding gears सब घर थके, boots, knee guards सब घर थके ले। মানে মই ৰুমৰ পৰা আহিছিলোঁ,
গোটেই জোতাৰ ভিতৰত পানী সোমাই অৱস্থা নাই খতৰনাক বোকা আছে ৰাস্তাত কৈছে খতৰনাক বোকা আছে হিমালয়ান ৰক্স সঁচাকৈ বহুত বেছি বেয়া ৰাস্তা দেই এই আমি খেতি কৰি আছোঁ পথাৰত Come on, come on. Come on, bros, come on. Let's go. Wait, आराम से. Hurt. किमान slippery. भाभी सो कर दिया था. What a beauty, man. মোৰ আজিলৈকে ডাৰ্টিয়েষ্ট ট্ৰেক এইটো ইয়াতকৈ বেছি অফ ৰোড একেদিনাই ইমান কৰা নাই এইটোৱে বহুত বেছি হ'ল ইয়াত আৰু মাই গড ঘোঁৰা দুটা ৰাস্তা আছে নেকি চাংকি যোৱা এইটো হ'ব চাগে অ' শিট কি স্কিট কৰিলে হয় নহয় নেকি মাজত দেখা যায় নেকি আমি জাষ্ট চাংকি পালোহি ভিউ পইণ্টটো অলপ আগলৈ আছে আমি এতিয়া ইয়াত খাবলৈ সোমাইছোঁ আমি কি অৰ্ডাৰ দিছোঁ আমি অৰ্ডাৰ দিছোঁ চলে ভটোৰে ইমান দূৰ সেয়া অৱস্থা এয়া অৱস্থা আমি এতিয়া খাই লওঁ খোৱা টাইমত একো ডিষ্টাৰ্বেঞ্চ নাই হয় পেট পূজা হৈ গ'ল ইয়াত এতিয়া ওচৰতে আছে ভিউ পইণ্ট পিছে আজি দেখা পাম নে আশা নাই চাৰিওফালে যিটোহে কুঁৱলী পৰিছে কুঁৱলী নে ডাৱৰ ধৰিব পৰা নাই ডাৱৰেই হ'ব মেবি দেই বাৰু যাওঁ চাংকি 12 বাজি আছে উই আৰ হিয়াৰ এট চাংকি একো ভিডিঅ' কৰিবলৈ একো নাই একো দেখিও নাপায় একো দেখিও নাপায় বোলো এতিয়া মাৰিব লাগিব সেইটোৱে অহ চৰি আমাৰ ফটো ছেশ্যনটো চলে মানে আপোনালোকে চিনেমেটিক এটা চাই লওক বাই বাই চাংকি ৰুচ আকৌ আহিব না চাংকিৰে কিয় নাহা চ' আমি এতিয়া আকৌ নিজৰ ঘৰৰ ফালে উভতিছোঁ ভালেই চাংকি আহিব পাৰে এক্সপিৰিয়েঞ্চ বেয়া নহয় খালি কেইটামান ডিছক্লেইমাৰ পিলিয়ন লৈ নাহিব পিলিয়ন লৈ আহিলে নিজৰটো কষ্ট হ'বই লগতে পিলিয়নজনেও অৱস্থা বেয়া হৈ যাব আৰু মেইনলি ৰাস্তা বহুত বেয়া ৰাস্তা যদি অফ ৰোড এনেকৈ ডাৰ্ট ট্ৰেক এক্সপিৰিয়েঞ্চ কৰিব বিচাৰিছে তেতিয়া আহিব পাৰে কিন্তু এনেই বোলে এটা ভাল এটা লোকেশ্যনলৈ গৈ আছোঁ তেতিয়া নাহিব আমি মই আনি পালোহি গোপৰটো চাৰ্জ এটা হৈ গৈছিল কিন্তু ইমাৰ্জেঞ্চিৰ বাবে দি ল'বলগীয়া হ'ল ৰিজনটো যে ৰিজনটা বাইকত চেইন পৰি গ'ল ৰাস্তাত চেইনডাল বহুত ঢিলা আছিলে তাৰপিছত আমি মিলিজুলি খুলি পেলাই লগাই দিলোঁ কিন্তু এতিয়া ঘৰলৈ তেনেকৈ যাব নোৱাৰেতো সেইকাৰণে চেইনটো অলপ এটা ঘাট কাটি দিছোঁ কেনেকুৱা হৈছে এক্সপিৰিয়েঞ্চ মানে এডভেঞ্চাৰ কৰিম বুলি আজি 4 মাহ কৰা নাছিল আজি ওলাই আজি মানে এডভেঞ্চাৰৰ বাপেক হৈ গৈছে না সঁচাকৈ এডভেঞ্চাৰ হ'ল এডভেঞ্চাৰ আজি বাপেক এডভেঞ্চাৰ হ'ল চেইনৰ এতিয়া এয়া অৱস্থা ওপৰৰ লাগে চেইন পৰিলে চেইনৰ মেকানিক দাদা এজন পালোঁ পাহাৰৰ মাজত চেইন
খোল খাই গৈছে চেইন খোল খাই গৈছে চাইকেলৰহে চেইন পৰা শুনিছিলোঁ আজি গাড়ীও বাইকৰ চেইন পৰি গৈছে আজি মই প্ৰথম দেখিছোঁ চেইন পোৱা বাইকৰ বাইকৰ ঠিকে আছে একদম ৰুমত লগ পাম আৰু এতিয়া বাই বাই